Hi friends, welcome back to my channel. আজি মই আপোনালোকৰ মাজলৈ ইনষ্টেন্ট হিজাব কেনেদৰে বনাব পাৰি দেখুৱাবলৈ লৈছো। ইনষ্টেন্ট হিজাব বনাবলৈ মই 2 মিটাৰ জৰ্জেট ফেব্ৰিক লৈছো। প্ৰথমতে লেন্থৰ সাইডৰ ফালে ডাবল ফোল্ড কৰি পাছত 4 ফোল্ড কৰি লৈছো। 4 ফোল্ড কৰি লৈ এতিয়া উইডটোৰ মেজাৰমেন্ট কৰি ল'ব লাগিব। উইডটো আছে 44 ইঞ্চ আৰু মই হিজাবৰ কাৰণে 30 ইঞ্চ লম। উইডটো 30 ইঞ্চ বা 35 ইঞ্চ ল'ব পাৰিব হিজাবৰ উইডটো। এতিয়া 30 ইঞ্চত মাৰ্ক কেইটা কৰি লৈছো। হিজাবৰ লেন্থৰ সাইডৰ পৰা আৰু 10 ইঞ্চত মাৰ্ক কৰি লম। হিজাবত ফ্ৰিল বনাবৰ কাৰণে মাৰ্ক কেইটা কৰি লৈ মাৰ্জিনডাল টানি লম। যিসকল ভিউৱাৰে মোৰ ভিডিঅ'টো চাই আছে সেই সকলে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। আৰু ভিডিঅ'টো শেষলৈকে ভালদৰে চাব, নহলে কিবা বুজি পোৱাত অসুবিধা হ'ব পাৰে। আৰু কিবা বুজি পোৱাত অসুবিধা হলে কমেন্টছ কৰি জনাব। ইয়াত ফ্ৰিল বনাবলৈও 2 মিটাৰ লেন্থৰ ফেব্ৰিক আছে। 4 ফোল্ড কৰি কাটিং কৰি ললো। ইয়াত লেন্থটো আছে 2 মিটাৰ আৰু উইডটো আছে 30 ইঞ্চ। দুই মিটাৰ লেন্থ আৰু 10 ইঞ্চ উইথৰ ফেব্ৰিকেৰে এতিয়া ফ্ৰিল কেইটা দি লম। সৰু সৰুকৈ এনেকৈ প্লেটছবোৰ বনাই লম। এনেদৰে সৰু সৰুকৈ প্লেটছ বহুৱাই হিজাবৰ এটা সাইড চিলাই কৰিম। হিজাব ফেব্ৰিকটোত যিহেতু 2 মিটাৰ কাপোৰ আছে আৰু ফ্ৰিল লগাই অলপ বেছি হৈ যাব, সেইবাবে 2 মিটাৰ হিজাব ফেব্ৰিকৰ পৰা ফৰহেড পট্টিৰ কাৰণে এতিয়া কাপোৰ কাটি লম। এনেকৈ প্ৰথমতে ডাবল ফোল্ড কৰি পাছত 4 ফোল্ড কৰি লম। ফৰহেড পট্টিৰ কাৰণে এতিয়া 3.5 ইঞ্চ উইথ লৈছো। ফৰহেড পট্টিৰ উইডটো আছে 3.5 ইঞ্চ আৰু ডাবল ফোল্ড কৰি লেন্থটো আছে 15 ইঞ্চ আৰু মেলি লৈ হ'ব 30 ইঞ্চ। এতিয়া ফ্ৰিল বনাবলৈ লোৱা ফেব্ৰিকটোৰ চাৰি সাইড মিহিকৈ চিলাই কৰি লম। ফ্ৰিল বনাবলৈ লোৱা ফেব্ৰিকটোৰ 3টা সাইড মিহিকৈ চিলালো আৰু ওপৰৰ এটা সাইড অলপ শকতকৈ চিলাবলৈ লৈছো।
এতিয়া হিজাব ফেব্ৰিকটো চিধাকৈ লৈ ওপৰত ফ্ৰিল বনাবলৈ লোৱা ফেব্ৰিকটো ওলোটাকৈ ল'ব লাগিব হিজাব ফেব্ৰিকটোৰ ওপৰত আৰু দুইটা সাইড একেলগে মিলাই এটা এটাকৈ প্লেটস বনাই যাব লাগিব আৰু এনেকুৱা ফ্ৰিল থকা হিজাব আপোনালোকে যিকিনো কালাৰৰ অল দুপাট্টাৰে চিলাব পাৰে বা যিকিনো কালাৰৰ মিটাৰ কাপোৰ আনিও এনেদৰে ফ্ৰিল থকা হিজাব বনাব পাৰিব মই 2 মিটাৰ জৰ্জেট ফেব্ৰিক লৈছো হিজাব বনাবলৈ আকৌ এবাৰ ডাবল চিলাই কৰি লৈছো ওপৰেদি এতিয়া হিজাবৰ সাইড কিটা চিলাই কৰি লও মিহিকৈ ফোল্ড কৰি সাইড কিটা চিলাই কৰি লৈছো দেখিব পাৰিছে মোৰ হিজাবৰ চাৰি সাইড চিলাই কৰি হৈ গল আৰু হিজাবত ফ্ৰিল কিটাও দিলুৱা হৈ গল আৰু এতিয়া হিজাবত ফৰহেড পট্টি লগাব লাগিব এতিয়া ফৰহেড পট্টি লগাবৰ কাৰণে ফ্ৰিল নথকা সাইডে প্ৰথমতে চেণ্টাৰটো মাৰ্ক কৰি ল'ব লাগিব 24 ইঞ্চ লৈ চেণ্টাৰটো মাৰ্ক কৰি লৈছো এতিয়া চেণ্টাৰৰ পৰা দুইটা সাইডে 8 ইঞ্চ কৈ মাৰ্ক কৰি ল'ব লাগিব এতিয়া ফৰহেড পট্টিৰ কাৰণে লোৱা ফেব্ৰিকটো ডাবল ফোল্ড কৰি 4 ফোল্ড কৰি ল'ব লাগিব 4 ফোল্ড কৰি ওপেন সাইডৰ পৰা राउंड शेप দি ল'ব লাগিব
চেণ্টাৰত এটা কাচ লগাম। ফৰহেড পট্টিৰ চেণ্টাৰটো আৰু হিজাবৰ চেণ্টাৰটো এতিয়া পইণ্ট টু পইণ্ট মিলাই ল'ব লাগিব। চেণ্টাৰৰ পৰা দুইফালে মাৰ্ক কৰি লোৱা পইণ্টলৈকে চিলাইটো কৰি ল'ব লাগিব। হিজাবটো চিধাকৈ লৈ ফৰহেড পট্টিটো ওলোটাকৈ ল'ব লাগিব আৰু এটা পইণ্টৰ পৰা এটা ছাইডৰ পৰা চিলাইটো কৰি আহিব লাগিব আনটো ছাইডলৈকে। ফৰহেড পট্টি আৰু হিজাবৰ চেণ্টাৰটো মিলাই আলপিন এটা মাৰি ল'লোঁ আৰু এতিয়া 8 ইঞ্চ মাৰ্কিঙৰ পৰা চিলাইটো কৰি যাব লাগিব এটা ছাইডৰ পৰা। হিজাবটো চিধাকৈ লৈ ফৰহেড পট্টিটো ওলোটাকৈ ল'লোঁ আৰু এতিয়া এটা ছাইডৰ পৰা চিলনিটো কৰি যাম। 2 পইণ্ট মানৰ পৰা এতিয়া চিলাইটো কৰি ল'ম। চেণ্টাৰৰ পৰা এই 8 ইঞ্চ পইণ্টলৈকে চিলাইটো কৰি ল'ব লাগিব। দেখিব পাৰিছে ফৰহেড পট্টিৰ এটা ছাইড চিলনি কৰি ল'লোঁ। এতিয়া ইটো ছাইডো চিলাই কৰি ল'ম। এনেদৰে ফল্ড কৰি কৰ্নাৰৰ পৰা চেণ্টাৰলৈকে চিলনিটো কৰি ল'ম। মাজৰ ঠাইখিনি গেপ থৈ ইটো ছাইডে চিলাই কৰি ল'ম কৰ্নাৰৰ পৰা ছাইডৰলৈকে ইয়াৰলৈকে। দুয়ো ছাইডে চিলাই কৰি হৈ গ'ল আৰু মাজৰখিনি গেপ হৈ আছে। এতিয়া মাজৰখিনি ফল্ড কৰি এটা ছাইডৰ পৰা চিলাই কৰি ল'ম আৰু ছাইডকেইটা টেষ্টাৰৰ সহায়ত চিধা কৰি ল'ম। ছাইড দুটা চিধা কৰি ল'লোঁ। এতিয়া হিজাবৰ ওপৰ ছাইডে ফৰহেড পট্টিটো ফল্ড কৰি পইণ্ট টু পইণ্ট মিলাই এটা ছাইডৰ পৰা চিলাইটো কৰি ল'ম। এতিয়া ওপেন সাইডখিনি ফোল্ড কৰি সিলাই কৰি লম।
আকৌ এবাৰ ডাবল চিলনি কৰি লৈছোঁ। এতিয়া দেখিব পাৰিছে মোৰ ফৰহেড পটিটো চিলাই কৰি হৈ গ'ল। দেখিবলৈ পাৰিছে মোৰ হিজাবটো চিলাই কমপ্লিট হৈ গ'ল। আৰু এনেদৰে আপোনালোকেও যিকোনো কালাৰৰ দুপাট্টাৰে হিজাব ষ্টিচিং কৰিব পাৰে। আৰু সাইডত মই ফ্ৰিল দিছোঁ দুপাট্টাটোৰ এটা সাইডত। আৰু দেখিব পাৰিছে ফৰহেড পটিটো জইন কৰি হৈ গ'ল। আৰু ফৰহেড পটিটোৰ লেন্থটো লৈছিলোঁ মই 15 ইঞ্চ। আৰু লেন্থটো অলপ কম হৈ যোৱাৰ বাবে মই আৰু 10 ইঞ্চ লেন্থৰ পটি কাটি জইন কৰি ল'লোঁ। এই পটিটো আমাৰ ফৰহেডৰ পৰা ডিঙিলৈকে আহিব আৰু ডিঙিৰ তলত টাইটকৈ পটিটো বান্ধি ল'ব লাগিব। আৰু দুপাট্টাৰ ইটো সাইড মূৰৰ ওপৰেদি অভাৰলেপ হৈ বেক সাইডৰ ফালে যাব।